হাই ফ্ৰেণ্ডছ, মই প্ৰাঞ্জল প্ৰতিম বৰাক আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল প্ৰাঞ্জল প্ৰতিম ব্লগলৈ। আজি আপোনালোকক মই দেখুৱাবলৈ লৈছোঁ দেৰগাঁও নেঘেৰিটিং শিৱদৌল। বলক আমিও চাওঁ আৰু আপোনালোকেও চাওক দেৰগাঁও নেঘেৰিটিং শিৱদৌল। মই এতিয়া লাহে লাহে দেৰগাঁৱৰ নেঘেৰিটিং শিৱদৌলৰ ফালে আগবাঢ়ি গৈছোঁ। আপোনালোকে চাওক কি ধুনীয়া এক পৰিৱেশ। তাৰ আগতে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰিব। এতিয়া এয়া আমি পাইছোঁহি দেৰগাঁও নেঘেৰিটিং শিৱদৌল। এয়া চাওক উঠি যোৱা ওপৰলৈ খটখটিখন। এতিয়া আমি এই খটখটিখনেৰে দেৰগাঁও শিৱদৌলত প্ৰৱেশ কৰিম। বলক আমি লাহে লাহে ওপৰলৈ উঠি যাওঁ। কি ধুনীয়া এক পৰিৱেশ! আহোম ৰাজত্বৰ তেওঁলোকে যি ইয়াত মন্দিৰ নিৰ্মাণ কৰিছিল, এই মন্দিৰ দেখিলে আপোনাৰ মন চুই যাব। এই মন্দিৰটো তেওঁলোকে 1687 খ্ৰীষ্টাব্দত ৰাজেশ্বৰ সিংহই ইয়াত নিৰ্মাণ কৰিছিল। তাৰ আগতেই কছাৰী শাসনকালত এই মন্দিৰটো তেওঁলোকে নিৰ্মাণ কৰিছিল নেঘেৰিটিং শিৱদৌল। পৰৱৰ্তী সময়ত ৰাজেশ্বৰ সিংহই এইটো নতুনকৈ তেওঁ এই স্থানত তেওঁ নিৰ্মাণ কৰিছিল। বলক আমি এতিয়া ভিতৰৰ সকলোভাগ দৃশ্য চাওঁ। কি ধুনীয়া এক পৰিৱেশ চাওক! আপোনালোকে যদি এই দৌলভাগলৈ আহে তেতিয়া আপোনালোকে এটা বস্তু পৰিলক্ষিত কৰিব, চাওক ইয়াত কিমান বান্দৰ আছে। আপোনালোকে তাত মন্দিৰৰ ভিতৰে বাহিৰে আপোনালোকে গোটেই চৌপাশটোত আপোনালোকে বান্দৰ দেখিবলৈ পাব। কিন্তু এই বান্দৰসমূহে আপোনালোকক যিসকল মানুহ ভক্ত এই মন্দিৰলৈ আহে কোনো ধৰণৰ অপকাৰ নকৰে। আপোনালোকে চাওক কি ধৰণে বান্দৰসমূহ ইয়াত বহি আছে। কিন্তু আপুনি কিবাকিবি বস্তু দিলে এই বান্দৰসমূহে গ্ৰহণ কৰে। চাওক চৌফালে গোটেই চৌদিশে বান্দৰেই বান্দৰ, কিন্তু আপোনাক কোনো ধৰণৰ অনিষ্ট নকৰে বা কোনো ধৰণৰ আক্ৰমণ এই বান্দৰসমূহে নকৰে। অইন বান্দৰে আপোনাক যিধৰণে আক্ৰমণ কৰে, কিন্তু এই মন্দিৰত যিসমূহ বান্দৰ আছে এই বান্দৰসমূহে আপোনাক কোনো ধৰণৰ আক্ৰমণ নকৰে। চাওক চাৰিওফালে কি ধুনীয়া এক পৰিৱেশ! বান্দৰসমূহ থকাৰ বাবে এই পৰিৱেশটো আৰু ধুনীয়া হৈ পৰিছে। আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ এই সমূহ দৃশ্য। শিৱদৌলৰ চাৰিওকাষে চাওক কিমান পুৰণি ডাঙৰ ডাঙৰ গছ আছে। এই গছসমূহ আপোনালোকে চাওক, মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু মই আপোনালোকক শিৱ মন্দিৰৰ পাছৰ অংশ দেখুৱাবলৈ লৈছোঁ। চাওক এয়া শিৱ মন্দিৰৰ কাষৰ অংশ। পাছফালে চাওক সেয়া গোটেই বাগান আছে। পৰিৱেশটো আপোনাৰ অতি ধুনীয়া এটা পৰিৱেশ। আপোনাৰ ইয়ালৈ যদি আহে আপোনাৰ মাইণ্ডটো ফ্ৰেছ হৈ যায়। চাওক কি ধুনীয়া পৰিৱেশৰ মাজত নেঘেৰিটিং শিৱদৌল ভাগ আছে। এয়া চাওক নেঘেৰিটিং শিৱদৌলৰ পাছফালৰ অংশ। পাছফালে চাওক, এয়া চাওক কি ধুনীয়া পৰিৱেশ, কি ধুনীয়া ঘাঁহনি। চাওক আপোনালোকে, আপোনালোকে পাছফালে কিন্তু এটাও বান্দৰ আপোনালোকে দেখা নাপায়, কাৰণ বান্দৰসমূহ অকল আগফালে থাকে। কাৰণ এই বান্দৰসমূহে আপোনালোকৰ যি খাদ্য আনে সেই খাদ্যসমূহ খাবলৈ পায় কাৰণে আগফালে থাকে। এই দেৱালখন দেখিছে আপোনালোকে, এইবোৰ আহোম ৰজাৰ ৰাজত্বকালতে তেওঁলোকে যেতিয়া মন্দিৰ নিৰ্মাণ কৰিছিল তেতিয়াই এই দেৱালসমূহ, পকী দেৱালসমূহ তেওঁলোকে নিৰ্মাণ কৰিছিল। ইয়াৰ ইটাটো আপোনালোকে চাওক, এটা চেপেটা ইটাৰে তেওঁলোকে এই দেৱালসমূহ নিৰ্মাণ কৰিছে। চাওক কিমান এতিয়াও ধুনীয়াকৈ মন্দিৰভাগ পৰিপাটি হৈ আছে, চৌপাশটো দেখিলেই আপোনাৰ ভাল লাগে। আপোনালোকক মই দেৱালসমূহ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক তেতিয়াৰ কি ধুনীয়া আন্তঃগাঁথনিৰে তেওঁলোকে দেৱালসমূহ নিৰ্মাণ কৰিছিলে। এয়া চাওক, আপুনি দেৱালৰ ওপৰে খোজকাঢ়ি গৈ থাকিব পাৰে। চাওক কি ধুনীয়াকৈ তেওঁলোকে নিৰ্মাণ কৰিছিলে। এয়া চাওক এইটো ৰাস্তা আছে, আপোনালোকে গোটেই মন্দিৰৰ চাৰিভাগ আপোনালোকে পৰ্যবেক্ষণ কৰিব পাৰে। চাওক কি ধুনীয়া এক স্মৃতিনন্দন পৰিৱেশৰ মাজত
মন্দিৰ ভাগ আছে এসব। এসব আমি এতিয়া মন্দিৰ চালোঁ আৰু এইটো ৰাস্তাই আপুনি গাড়ী বাইক মন্দিৰৰ ওপৰলৈ নিব পাৰিব। আপুনি যদি মন্দিৰলৈ যায় চক এইটো ৰাস্তাই আপোনালোকে গাড়ী বাইক নিলে যাব পাৰিব। মই এতিয়া এই যাওঁতে চিৰেদি গ'লোঁ, এতিয়া আহোঁতে মই বাইকত ৰাস্তাৰে আহি আছোঁ। চক তলৰ পৰা কি ধুনীয়া লাগিছে মন্দিৰ ভাগ। বন্ধুসকল, যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব।